এনেদৰে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাবলৈ ফলো কৰক আমাৰ ৱেব পেজ www.mynewsany.com আমাৰ ইউটিউব চেনেলৰ লিংক youtube.com/mynewsany সাবস্ক্রাইব কৰক আৰু লগতে নটিফিকেশ্যন সমূহ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব ফেসবুক পেজৰ আমাৰ লিংক facebook.com/mynewsany আমাক ফলো কৰক টুইটাৰতো twitter.com/mynewsany ইনষ্টাগ্ৰামতো আমাৰ আইডি হৈছে instagram.com/mynewsany সকলোতে ফলো কৰক আপোনালোকৰ প্ৰিয় ৱেব চেনেল মাইনিউজেনি লোকেল ভোকেল এণ্ড গ্ল'বেল